দেখিছে না কি ধুনীয়া এফালে লাইটিং কৰি থৈছে চাইডে চাইডে, ৰাউণ্ডটো দেখুৱাই দিছে আপোনালোক। লগাইজ বৰ্তমান আছোঁ তিনিচুকীয়া ৰেলৱাই পুখুৰী পাৰত, আৰু এইটো ৰাউণ্ডটো এপাক ঘূৰিম আপোনালোকক দেখুৱাম। এতিয়া আছোঁ পুখুৰী পাৰতে, এইবিলাক হ'ল ৰেলৱাই কলনি আৰু এইটো হ'ল পুখুৰী, গোটেই দলনি হৈ আছে। তাৰ চাইডে চাইডে আপোনালোকে ভিউটো চব মজা হৈ আছে। এতিয়া পাৰে পাৰে খোজকাঢ়িম আপোনালোকক দেখুৱাম, আৰু পুখুৰীটো গোটেই ঘাঁহনি হৈ গ'ল। ৰেলৱাই পুখুৰী পাৰে পাৰে ঘূৰি ফুৰিছোঁ, এটা চুকৰ পৰা আহি এটা চুক পাইছোঁ, আৰু দুটা চুক আছে, দুটা চুক তিনিটা চুক যাব লাগিব। তিনিটা চুক যোৱাৰ পিছত ৰাউণ্ডটো শেষ হ'ব। আৰু কিমান মিনিট লাগিব আপোনালোকক দেখুৱাম, পুখুৰীটো পাৰে পাৰে গৈ আছে। এইবিলাক বাউণ্ডেৰী ৱাল, এইবিলাক ৰাস্তা, ধুনীয়া ব্লক দিয়া ৰাস্তা আপোনালোকক দেখুৱাই গৈছোঁ। আৰু গোটেই লেতেৰা কৰি থৈছে চাইডটো, এইফালে যাব লাগিব। এতিয়া আৰু এই পুখুৰীটো আছে আপোনাৰ ৰেলৱে ষ্টেচনৰ পিছফালে আছে, আৰু এইটো এটা কাষতে এটা মন্দিৰ আছে ধুনীয়া, এইটো এটা মন্দিৰ। এটা মন্দিৰ, এইকেইটা মন্দিৰ আছে আপোনালোকে দেখিছে। আৰু এইটো ৰুট, এইটো ঢালাই দিয়া ৰুট, সেইকেইটা ব্লক দিয়া ৰুট আছিলে। আৰু এতিয়া পাৰে পাৰে এক ৰাউণ্ড ঘূৰি দিম, আৰু কিমান মিনিট লাগে আপোনালোকক জনাম। আৰু এই পুখুৰীটো ৰাউণ্ড মৰ্ণিং ৱাক কৰিম বুলি ভাবিলে তিনিচুকীয়া কোনোবা নজনা মানুহ আহিব পাৰে। এইটো ৰেলৱে পুখুৰী বুলি কয়, মেপত মাৰি দিব আপোনালোকে, আহি যাব বিন্দাছ। ৰেল ষ্টেচনৰ পিছফালেকে আছে পুখুৰীটো, আৰু মজা লাগিব মৰ্ণিং ৱাক দৌৰি দৌৰি। ভিউটো আপোনালোকে দেখিছে না কি ধুনীয়া, এইফালে লাইটিং কৰি থৈছে চাইডে চাইডে, ৰাউণ্ডটো দেখুৱাই দিছে আপোনালোক মজা। পানী ৱাটাৰ টেংকি আছে, আৰু এইফালে আছে ৰেলৱে ষ্টেচন তিনিচুকীয়া পুৰণা ষ্টেচন, আৰু নতুনটো আগলৈ আছে এক ডেৰ কিলোমিটাৰ মানত। পুখুৰীলৈ সোমাম বুলি ভাবিলে মেইন গেটখন এইফালে আছে, এইখনেই গেট, এইফালে সোমাই যাব পাৰি। আৰু এই পুখুৰীটো এটা ছাইডত মানুহ আছে, এটা ছাইডত মুকলি, মানে পুখুৰীটো দেখি থাকে, এটা ছাইডত মানুহৰ ঘৰ আছে, সেই ঘৰৰ পিছফালেহে পুখুৰীটো আছে, এই ঘৰবিলাকৰ কলনী পিছফালে। আৰু এইটো গৈ আছোঁ, সেইফালে আছে পুখুৰীটো, আৰু এইফালে এইটো ৰাস্তা গৈ এই আগত গৈ পিনি আকৌ ৰাইট ল'ব লাগিব, সেইটো আকৌ পুখুৰী পাৰ পাই যাম। আৰু আহি আহি আৰু এটা চুক পালোঁ, এইফালে যাব লাগিব পুখুৰীলৈ, এইফালে ষ্টেচনৰ ফালে যাব। আৰু এতিয়া পুখুৰী পাৰে পাৰে গৈ আছোঁ বিন্দাছ, ৰেলৱে পুখুৰী। আৰু এইকেইটা হ'ল ফ্লেট, পিছফালে আছে ফ্লেট, তিনিচুকীয়া ৰেলৱে ফ্লেট হয় চাগে, আৰু ভালকৈ নাজানো। এতিয়া কিন্তু পুখুৰী পাৰে পাৰে গৈ আছোঁ, এটা ধুনীয়া পোহৰ দিয়া ৰাস্তা, লাইন মজা আছে দি থৈছে এইফালেও, এইফালে এইটো পুখুৰী। এতিয়া এইটো এক দুই তিনি নম্বৰ লাইনটোত ঘূৰি, তিনি নম্বৰ পাক হৈছে, তিনি নম্বৰত ঘূৰিছোঁ মানে। তাৰপিছত অলপ আগত গৈ পিনি শেষ হৈ যাব আৰু, এক ৰাউণ্ড কেই মিনিট লাগিলে আপোনালোকক ধুনীয়াকৈ জনাই দিম। মজা চিল মাৰিবলৈ মজা জেগা দেখক। আছে ইলেক্ট্ৰিচিটি, এইটো এটা অফিচ, পাৱাৰ কিলো ভেল্ড মানে পাৱাৰ দিয়ে ৰেলৱে চাব ষ্টেচনৰ তিনিচুকীয়া, মজা। আৰু আহি আহি চাৰি নম্বৰ চুকটো পাই গ'লোঁ, এইটো পুখুৰীটো ধুনীয়া লাউনে এটা মাৰিলোঁ। এইডোখৰ পৰা ষ্টাৰ্ট কৰিছিলোঁ ভিডিঅ'টো অলপ আগৰ পৰা, এতিয়া এইডোখৰ পাই গ'লোঁ, এক ৰাউণ্ড মাৰিলোঁ। আৰু আপোনালোকৰ টোটেল 25 মিনিট লাগি গ'ল, মই লাহে লাহে অলপ খোজকাঢ়িছোঁ। এইটো এজোপা গছ, ইয়াতে পূজা পাতল কৰে। গোটেই ভিডিঅ' আছিল, ভিডিঅ'টো ভাল পালে লাইক চাই লগতে চেনেলটো ছাবস্ক্ৰাইব কৰিব। আজি আপোনালোকক দেখালোঁ ৰেলৱে পুখুৰী এক ৰাউণ্ড মাৰি, কিন্তু পুখুৰীটো বহুত ঘাঁহে ভৰি আছে আৰু লেতেৰা হৈ আছে, আপোনালোকে দেখিছে পুখুৰীটো এইফালৰ পৰা। এইটো এনেকৈ গৈ এনেকৈ গৈ এনেকৈ গৈ এনেকৈ গৈ এইফালে ওলাব লাগে, ইয়াতে মন্দিৰ আছে, আৰু এইফালে ওলাই যাব পাৰি। আৰু ভিডিঅ'টো আজিলৈ ইমানতে সামৰিছোঁ, আজিলৈ বাই বাই, আৰু নেক্সট এটা ভিডিঅ' আকৌ লগ পাম নতুন এটা ভিডিঅ'লৈ। আপোনালোকক ইমানতে বাই বাই, জয় অসম।